নিশা হলে হেনো লকআপত গীত গায় সংকিতা দত্তই। চিঞৰি চিঞৰি গীত গায় সংগীতাই, সংগীতাৰ গীতৰ উৎপাতত অন্য কয়দীৰ টোপনি নাহে। বাতৰি কাকতত সবিস্তাৰে প্ৰকাশ পাইছে এই কথা। গীত গাই ভাল পোৱা সংগীতাই নিশা হলেই পাহৰি যায় তেওঁ লকআপত আছে নে ঘৰত আছে, আৰু সেইবাবেই সংগীতাৰ এই অদ্ভুত আচৰণ। উল্লেখযোগ্য যে অবৈধভাৱে তুলি লোৱা দুটি কণমানি শিশুৰ ওপৰত নাৰকীয় নিৰ্যাতন চলোৱাৰ গুৰুতৰ অভিযোগ উত্থাপিত হৈছে ডক্টৰ সংগীতা দত্ত আৰু তেওঁৰ স্বামীৰ বিৰুদ্ধে। পিছে ডক্টৰ সংগীতা দত্তই এতিয়া মানসিক ৰোগীৰ দৰে আচৰণ কৰি আইনী সুৰুঙাৰে নিজক ৰক্ষা কৰাৰ পথ উলিওৱাত ব্যস্ত হৈছে। গ্ৰেপ্তাৰ হোৱাৰ দিনটোলৈ মানসিক ৰোগীৰ চিকিৎসা কৰা মনোৰোগ বিশেষজ্ঞগৰাকীয়ে অস্বাভাৱিক আচৰণ চিঞৰ বাখৰ কৰি পাণবজাৰ মহিলা থানাৰ আৰক্ষীক অতিষ্ঠ কৰি তোলাৰ এক খবৰ লাভ কৰিব পৰা গৈছে। তৃতীয় স্বামী ডক্টৰ ৱালিউল ইছলামৰ সহযোগত দুটি অবোধ শিশুৰ ওপৰত পাশৱিক নিৰ্যাতন চলোৱাৰ গুৰুতৰ অভিযোগ ডক্টৰ সংগীতা দত্তৰ বিৰুদ্ধে। পিছে এতিয়া সংগীতা দত্তৰ আচৰণ অদ্ভুত হ'বলৈ আৰম্ভ কৰিছে। নিশাৰ ভাগত লকআপৰ ভিতৰত চিঞৰি চিঞৰি গান গোৱা মনোৰোগ বিশেষজ্ঞগৰাকীৰ বাবেই এতিয়া পাণবজাৰ মহিলা থানাৰ লকআপত থকা আন কয়দীৰ হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছে। উল্লেখযোগ্য যে পাণবজাৰ মহিলা থানাৰ লকআপত নিশা কটোৱা মুখ্যমন্ত্ৰীৰ ভিজিলেন্সৰ গোচৰৰ অভিযুক্ত নিলম্বিত IAS বিষয়া শেৱালী দেৱী শৰ্মাই হেনো ডক্টৰ সংগীতা দত্তৰ চিঞৰ আৰু গীতৰ বাবে চকু মুদিব পৰা নাই। অৱশ্যে আৰক্ষীৰ ধমক পালে মাজে মাজে অভিযুক্তজনে নীৰৱেও থাকে বুলি জানিব পৰা গৈছে। সংগীতা দত্ত আৰু ৱালিউৰ ৰহমানৰ বিষয়ে যিটো সময়ত সামাজিক মাধ্যম আৰু সংবাদ মাধ্যমত চৰ্চা চলি আছে, সেইটো সময়তে আন এটা নামো চৰ্চিত হৈছে, আৰু সেই নামটো হৈছে উৎপলা বোস। কোন এই উৎপলা বোস সকলোৱে জানিব বিচাৰিছে। উল্লেখযোগ্য যে শেহতীয়া এক তথ্যই কয় উৎপলা বোসেই হেনো দুটিকৈ সন্তান তুলি দিছিল সংগীতা দত্ত আৰু তেওঁৰ স্বামীৰ হাতত। তেতিয়াহ'লে এই উৎপলা বোস এতিয়া ক'ত আছে? উৎপলা বোসক বিচাৰি আৰক্ষীয়ে আৰম্ভ কৰিছে মাৰাথান অভিযান। নিউজ ডেস্ক ৰিপৰ্ট টাইমিং। মিডিয়াক রিপোর্ট দিয়েছে, মই একো কৰা।